হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণিং ইটিয়াছমিন আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেলভৰ বায়'লজিৰ চেপ্তাৰ থাৰ্টিন জীপ আৰু আবাদী চ' আজি আমি চাম আবাদী যে বৃদ্ধি হয় আবাদী বৃদ্ধি হোৱাৰ বিভিন্ন ধৰণৰ মডেল আছে বিভিন্ন ধৰণৰ নি নিদৰ্শ আছে যাৰ সহায়ত আবাদীসমূহৰ বৃদ্ধি হয় চ' বৃদ্ধিৰ নিদৰ্শ গ্ৰোথ মডেল আবাদীৰ যে বৃদ্ধি হয় বৃদ্ধিসমূহ বেলেগ বেলেগ মডেলত হয় সেই বিষয়ে আমি চাম আবাদিৰ বৃদ্ধিয়ে সময়ৰ লগে লগে কোনো নিৰ্দিষ্ট বা পূৰ্বানুমান কৰিব পৰা আৰ্হি দেখুৱাব পাৰে নেকি আমাৰ দেশত অনিয়ন্ত্ৰিতভাৱে বাঢ়ি অহা মানুহৰ আবাদী বৃদ্ধিয়ে সৃষ্টি কৰা সমস্যাক লৈ আমি চিন্তিত আবাদির যুক্ত বৃদ্ধি আছে সেইটা বৃদ্ধি আমি বৃদ্ধি অনুমান করো সেইটা বৃদ্ধির সব একে হয় নিকি আৰু আমার দেশ কি হৈ আছে আমার ইন্ডিয়াত অনিয়ন্ত্রিতভাবে জনসংখ্যা বৃদ্ধি হব আৰু এইটো এই সমস্যা সেইটক লৈ আমি বহুত চিন্তিত হয় গতিকে অতি স্বাভাবিকভাবে আমি কৌতূহল হ যে আমার সৌদি প্রাণীসমূহেও একে এক ধরনের আচরণ করেছে নিকি নেই সিহতে বৃদ্ধিক দমন কৰিছে সম্ভৱতঃ প্ৰকৃতিৰ পৰা আমি এই শিক্ষা ল'ব লাগে যে কেনেদৰে আবাদীৰ বৃদ্ধি আমি নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰোঁ যেনেদৰে মানুহৰ বৃদ্ধি হৈছে যেনেদৰে মানুহৰ জনসংখ্যা বৃদ্ধি হৈছে তেনেকৈ কিন্তু প্ৰকৃতিৰ বেলেগ জীৱৰ সংখ্যা বৃদ্ধি হোৱা নাই বেলেগ জীৱৰ কিন্তু নিয়ন্ত্ৰিতভাৱে আছে গতিকে আমি এনে দরে জীব আবাদি নিয়ন্ত্রণ পৰা শিক্ষা লৈ পেলাই আমাৰ আমার মানুহৰ জনসংখ্যা বৃদ্ধি হৈ আছে তাকো দমন কৰিব লাগে আৰু এই যিটো বৃদ্ধি আছে আবাদির বৃদ্ধি আবাদির বৃদ্ধি বিভিন্ন দ্বাৰা দ্বারা পাৰে সো ইয়াতে নাম্বার ওয়ান আছে শোচকীয় বৃদ্ধি এক্সপন্সিয়াল গ্রোথ ইয়াতে নাম্বার ওয়ান হব শোচকীয় বৃদ্ধি মানে হয়েছে ইয়াতে যুক্ত আবাদির বৃদ্ধি হব সে দ্রুতগতি বৃদ্ধি হব আর দ্রুতগতি বৃদ্ধি হওয়ার কারণ ইয়াতে সম্পদ যথেষ্ট পরিমাণে আছে যেতিয়া সম্পদ যথেষ্ট পৰিমাণে থাকে তাৰমানে যদি তোমাৰ ওচৰত খোৱা বস্তু যথেষ্ট পৰিমাণে থাকে তুমি যদি এনিটাইম খাই থাকা তেতিয়াহ'লে তোমাৰ কি হৈ যাব যিটো চাইজ আছে সেইটো ইনক্ৰিজ হৈ যাব তোমাৰ ৱেইট গেইন হ'ব গতিকে তুমি তোমাৰ যিটো চাইজ সেইটো আগতকৈ বাঢ়ি যাব ঠিক তেনেকৈ যেতিয়া আবাদিত সম্পদ যথেষ্ট পৰিমাণে থাকে খোৱা বস্তু থকা ঠাই তাৰপিছত পৰিৱেশ অনুকূল এনেকুৱা ধৰণৰ অৱস্থা যেতিয়া জীৱৰে পায় তেতিয়া জীৱৰ সংখ্যাও দ্ৰুতগতিত বৃদ্ধি হ'বলৈ ধৰে আৰু ইয়াকে শোচকীয় বৃদ্ধি বুলি কোৱা হৈছে আবাদীৰ অনিয়ন্ত্ৰিত বৃদ্ধিৰ বাবে সম্পদ খাদ্য আৰু স্থানৰ পৰ্যাপ্ততাৰ নিশ্চিতভাৱে প্ৰয়োজন হয় যেতিয়া কি হয় যে আবাদিত অনিয়ন্ত্ৰিতভাৱে বৃদ্ধি হয় তে তাৰ কাৰণ হৈছে কি সেইটো আবাদিত খাদ্য আছে যথেষ্ট পৰিমাণে সেইটো আবাদিত জীৱসমূহ থকাৰ কাৰণে স্থান আছে যথেষ্ট পৰিমাণে যাৰ কাৰণে কি হ'বলৈ ধৰিছে সেইটো ঠাইৰ আবাদীৰ যিটো বৃদ্ধি সেইটো দ্ৰুতগতিত হ'ব ধৰিছে আদৰ্শমূলকভাৱে ক'ব পাৰি যে কোনো আৱাসত যদি সম্পদসমূহ অপৰ্যাপ্ত হয় তেতিয়া প্ৰতিটো প্ৰজাতিৰ ক্ষেত্ৰতে সংখ্যা বৃদ্ধিৰ দক্ষতা দেখিবলৈ পোৱা যায় এই ক্ষেত্ৰত আহ তেওঁৰ দাৰুইনে তেওঁৰ প্ৰাকৃতিক নিৰ্বাচনত পৰ্যবেক্ষণ কৰিছিল আৰু যেতিয়া কোনো এটা ঠাইত খাদ্য স্থান এইবোৰৰ যেতিয়া অপৰ্যাপ্ত হয় এইবোৰ যেতিয়া কম পৰিমাণে থাকে তেতিয়া জীৱবোৰে বেলেগ ঠাইলৈ গুচি যায় বা জীৱবোৰে নিজৰ মাজত কিছুমান পৰিৱৰ্তন আনি লয় আৰু যদি এই পৰিৱৰ্তন জীৱটোৰ বাবে ভাল হয় পজিটিভ হয় তেতিয়াহ'লে প্ৰকৃতিয়ে সেই পৰিৱৰ্তনটোক ছাপৰ্ট কৰে যেনেকুৱা জিৰাফৰ ক্ষেত্ৰত যেতিয়া জিৰাফৰ ডিঙি চুটিৰ পৰা দীঘল ডিঙিলৈ ৰূপান্তৰিত হৈছিল তেতিয়া কি হৈছিল যে প্ৰকৃতিয়ে ইয়াক ছাপোৰ্ট কৰিছিল প্ৰকৃতিয়ে ইয়াক ছাপৰ্ট কৰাৰ ফলত সেই দীঘল ডিঙিটো জিৰাফৰ লগত কি হৈছিল থাকি গৈছিল এইটো এই বিষয়ে আমি বিৱৰ্তন চেপ্তাৰ চেভেনত আমি এই বিষয়ে ভালকৈ দেখিবলৈ পাইছোঁ কেনেদৰে প্ৰকৃতিয়ে ছাপৰ্ট কৰে ডাৰুইনৰ সূত্ৰত তেতিয়া আবাদীৰ বৃদ্ধিৰ নমুনা শোচকীয় বৃদ্ধি বা জামিতিক বৃদ্ধি হয় যদি কোনো আবাদীৰ আকাৰ এন জন্মৰ হাৰ মুঠ সংখ্যা নহয় কিন্তু জন্মমূৰী বৃদ্ধি বি হয় আৰু মৃত্যুৰ হাৰ পুনৰাই জন্মমূৰী মৃত্যুৰ ডি তেতিয়াহ'লে এনৰ বৃদ্ধি বা হ্ৰাস কোনো এক সময়ত টি ডি এন বাই ডি টিৰ বাবে হ'ব তাৰমানে ইয়াতে কি কৈছে যে আবাদির আকার আছে কেনে দরে পরিবর্তন হয় ডিএন বাই ডিটি মানে হয়েছে কি আবাদির পরিবর্তন আবাদি বৃদ্ধি হয়েছে কম হয়েছে সেই পরিবর্তন এটা নির্দিষ্ট সময় কেনকি হব কারণে সমীকরণ আছে ইয়াতে চা একটা বক্ররেখা দিয়ে আছে ইয়াতে এটা গ্রাফ দিয়ে আছে এই গ্রাফর যে আছে এক্স এক্সিসত আছে কি আবাদির ক্ষণত্ব আর ওয়াই এক্সিসত আছে সময় এই গ্রাফত চা বৃদ্ধি হওয়া দেখিবলৈ পাওয়া গেছে বৃদ্ধি দ্রুত গতিত হয়েছে যার কারণে গ্রাফটোর লাইন হয় সেইটা একবারে থিয় লাইন হয়েছে যদি লাহে লাহে হলহে তত গ্ৰাফটো এনেকুৱা হলহতেন যেহেতু দ্রুতগতি বৃদ্ধি হয়েছে সেই কারণে গ্রাফটা থিয় হওয়া দেখবলে পাওয়া গেছে সো ইয়াতে আমাকে কি এন বাই ডি টি ইজ ইকুৱেল টু ৱাট এইটোতে আমি ইণ্টাৰেষ্টেড হয় যে বৃদ্ধি তাৰমানে পৰিৱৰ্তন আবাদীৰ ঘনত্বৰ পৰিৱৰ্তন কেনেকৈ হয় আমি সেই বিষয়ে ইয়াতে চাম চ' ইয়াতে চোৱা পিছত কি দিছে যে ডি এন বাই ডি টি যিটো আমি উলিয়াব লাগে ডি এন বাই ডি টি ইজ ইকুৱেল টু বি মাইনাছ ডি ইন টু এন ইয়াতে বি হৈছে কি জন্মৰ হাৰ কিমান নতুন জীৱ জন্ম লৈছে জন্মৰ হাৰ হৈছে বি ডি হৈছে কি মৃত্যুৰ হাৰ মৃত্যুৰ হাৰ আৰু এন হৈছে কি আবাদীৰ ঘনত্ব ঘনত্ব ইয়াৰে ভিতৰত যিটো তোমাৰ ডি টি আছে ডি টি হৈছে কি সময় এটা নিৰ্দিষ্ট সময় সময় চ' এইটো যদি ধৰি লোৱা হয় তেতিয়াহ'লে আবাদীৰ পৰিৱৰ্তন হ'ব কিমান বি মাইনাছ ডি ইন টু এন যদি আমি বি মাইনেছ ডি ইজ ইকুৱেল টু আৰ ধৰি লওঁ বি মাইনেছ ডি ইজ ইকুৱেল টু যদি আমি আৰ ধৰি লওঁ তেতিয়াহ'লে সমীকৰণটো হ'ব কিমান ডি মাইনাছ ডি এন বাই ডি টি ইজ ইকুৱেল টু আৰ এন ইয়াতে আৰ হৈছে কি বি মাইনাছ আৰু কি কাহা হয়েছে প্রাকৃতিক বৃদ্ধির হার কিমান কিমান প্রাকৃতিকভাবে বৃদ্ধি হয়েছে হাৰৰ পৰা মৃত্যুৰ মৃত্যুর হার মাইনাস কৰা হব তেতিয়া আমি প্রাকৃতিকভাবে কিমানজি বৃদ্ধি হয়েছে হেতু আমি পাম আৰু সে বি মাইনাস ডির ধৰি আর ধরি হৈছে কি প্রাকৃতিক বৃদ্ধিৰ হার চ' ইয়াতে যিহেতু আমি কি দেখিবলৈ পাইছোঁ বক্ৰৰেখাত যে গ্ৰাফটো এনেকুৱা হৈছে ওখ হৈছে তাৰমানে কি হৈছে দ্ৰুতগতিত বৃদ্ধি হৈছে আৰু দ্ৰুতগতিত আবাদীৰখনতো তেতিয়া বৃদ্ধি হ'ব যেতিয়া জন্মৰ হাৰ মৃত্যুৰ হাৰতকৈ বেছি হ'ব ছাপ'জ জন্ম হৈছে টুৱেণ্টি আৰু মৃত্যু হৈছে কিমান টু তেতিয়াহ'লে তাতে কি হ'ব মুঠ যিটো হাৰ বৃদ্ধিৰ হাৰ সেইটো হ'ব কিমান এইটিন বুজি পাইছানে তাৰমানে যেতিয়া জন্মৰ হাৰ বেছি জীৱ জন্ম ল'ব কম জীৱ মৃত্যুবৰণ কৰিব তেতিয়াহে কি হ'ব পাৰিব আবাদীৰ বৃদ্ধিটো আমি দেখিবলৈ পাম আৰু ইয়াতে আবাদীৰ ঘনত্ব উলিওৱাৰ কাৰণ হৈছে ইয়াতে আমি পাৰ কেপিটা হিচাপে লৈছোঁ যেতিয়া আমি ঘনত্ব কৰিছিলোঁ তেতিয়া আমি ইয়াক পাৰ কেপিটা হিচাপে ধৰিছিলোঁ যে এটা নিৰ্দিষ্ট এৰিয়াত কিমান জীৱ আছে ইয়াতো আমি পাৰ কেপিটা জন্ম আৰু মৃত্যুৰ হাৰ হিচাপে লৈছোঁ সেইকাৰণে আমি ইয়াতে কি কৰি আছোঁ যে ঘনত্ব কে উলিয়াই আছোঁ ইয়াতে আমি ঘন আবাদীৰ ঘনত্ব কেনেদৰে পৰিৱৰ্তন হয় সেইটো চোৱাৰ কাৰণে আমি ইয়াক পাৰকেইপিটা হিচাপে লৈছোঁ ইয়াতে আৰৰ বিভিন্ন ধৰণৰ মান দিয়া আছে যেনেকুৱা নৰৱে এন্দুৰৰ ক্ষেত্ৰত আৰ ইজ ইকুৱেল টু পইণ্ট জিৰ' ওৱান ফাইভ আৰু ফ্লৰ' বিতলৰ ক্ষেত্ৰত আৰ ইজ ইকুৱেল টু জিৰ' পইণ্ট ওৱান টু আৰ মানে কি আৰ মানে হৈছে প্ৰাকৃতিক বৃদ্ধিৰ প্ৰাকৃতিক হাৰ চ' প্ৰাকৃতিক বৃদ্ধিৰ প্ৰাকৃতিক হাৰ এন্দুৰৰ ক্ষেত্ৰত ইমান আৰু বিতলৰ ক্ষেত্ৰত ইমান নাইনটিন এইটি ওৱান চনত ভাৰতৰ মানুহৰ আবাদীৰ আঁৰৰ মান তাৰমানে প্ৰাকৃতিক বৃদ্ধিৰ মান আছিল পইণ্ট জি জিৰ' টু জিৰ' ফাইভৰ সাম্প্ৰতিক মান নিৰূপণ কৰা এই গণনাৰ পৰা তুমি তোমাৰ যদি জন্মৰ আৰু মৃত্যুৰ হাৰ জনা থাকে তেতিয়াহ'লে তুমি আঁৰৰ মান উলিয়াব পাৰা ওপৰৰ সমীকৰণে আবাদীৰ সূচকীয় বা জামিতিক বৃদ্ধিৰ চানিকি দাঙি ধৰিছে আৰু সৈতে সম্পৰ্কিত কৰি স্থাপন কৰাত এডাল জে আকৃতিৰ বক্ৰৰ বক্ৰৰ সৃষ্টি হৈছে যদি তুমি সাধাৰণ কলনৰ সৈতে পৰিচিত তেতিয়াহ'লে সূচকীয় বৃদ্ধি তাৰমানে দ্ৰুত গতিত যে আবাদীৰ বৃদ্ধি হয় তাৰ সমীকৰণ তুমি এনেদৰে উলিয়াব পাৰা এন ওৱান ইজ ইকুৱেল টু এন নট ই আৰ এইটো কেনেকৈ উলিওৱা হয় সমীকৰণ মই দেখুৱাই দিছোঁ সমীকৰণটো আমাৰ প্ৰথমটো সমীকৰণ আছিল ডি এন বাই ডি টি ইজ ইকুৱেল টু বি মাইনাছ ডি ইণ্ আমি কি ধৰি লৈছিলোঁ বি মাইনাছ ডি ইজ ইকুৱেল টু আৰ যদি বি মাইনাছ ডি ইজ ইকুৱেল টু আৰ হয় তেতিয়াহ'লে ডি এন বাই ডি ডি ইজ ইকুৱেল টু আৰ এন এতিয়া যদি আমি কি লওঁ যে ডি এন বাই এনৰ মান যদি উলিয়াও তেতিয়াহ'লে ইফালে কি হ'ব আৰ ডি টি হয়নে এইটো যিটো ডি আছিল সেই ডিটো গৈ পেলাই ইয়াতে কি হৈ যাব ইণ্টু হৈ যাব আৰু ইয়াৰ যিটো এন আছে সেইটো এন আহি পেলাই কি হ'ব তলত ইফালে আহি পেলাই ডিভাইড হ'ব এতিয়া যদি আমি ব'থ চাইড ইণ্টিগ্ৰেট কৰোঁ তোমালোকে মেথছত পাইছা ইণ্টিগ্ৰেচন ব'থ চাইড ইণ্টিগ্ৰেট কৰিলে কি হ'ব টিঅ আৰতিয়া হৈছে নেচাৰেল ল অফ এন এল এন টি অ' ইজ ইকুৱেল টু আৰ এল এন এন টি Is equal to ln n naught. Natural log of n n naught by nt by n naught is equal to rt. টি বাই এন নট ইজ ইকুৱেল টু ই আৰতিয়াহ'লে ক্ষণত্ব এন ইজ ইকুৱেল টু এন নট ই আৰটো হৈছে কি আমাৰ সমীকৰণ ইয়াতে এন হৈছে কি আবাদীৰ ক্ষণত্ব আবাদিৰ ক্ষণত এনত মানে হৈছে কি জিৰ' সময়ত আবাদীৰ ক্ষণতঃ প্ৰাৰম্ভিক অৱস্থাত আবাদীৰ ক্ষণত ই মানে হৈছে কি স্বাভাৱিক লগাৰীথিম আমি যিহেতু লগাৰী থিমত উলিয়াব লাগে এইটো গতিকে এইটো হৈছে ই হৈছে স্বাভাৱিক লগাৰী থিম আৰু আৰ হৈছে কি প্ৰাকৃতিক বৃদ্ধিত প্ৰাকৃতিক হাৰ আৰু টি হৈছে সময় চ' এনেকৈ আমি এইটো সমীকৰণ উলিয়াব পাৰোঁ থোৱা ইয়াতে দিয়া আছে এন হৈছে আবাদ সময়ৰ পিছত এনত হৈছে আবাদীৰ্ষণত জিৰ' সময়ৰ পিছত আৰ হৈছে প্ৰাকৃতিক বৃদ্ধিৰ প্ৰাকৃতিক হাৰ ই হৈছে স্বাভাৱিক লগাৰী থিম আৰু ইয়াতে যিটো আঁৰৰ মান যেনেকৈ দিয়া থাকে তেনেকৈ ইয়াতেও দিয়া আছে লগাৰী থিমৰ মান হৈছে টু পইণ্ট ছেভেন ওৱান এইট টু এইট ছ' সমীকৰণটোৰ পৰা কেইটামান ইণ্টাৰপ্ৰিটেশ্যন চোৱা যদি ডি এন বাই ডি টি ইজ ইকুৱেল টু বি মাইনাছ ডি ইন্টু এন হয় তাৰমানে যদি কি হয় যে এইটো এইটো সমীকৰণৰ ক্ষেত্ৰত আমি তিনিটা সম্ভাৱনা চাম প্ৰথমতে আমি চাওঁ যে যদি জন্মৰ হাৰ মৃত্যুৰ হাৰতকৈ বেছি হয় তেতিয়াহ'লে আমি কি পাম যে বি মাইনাছ ডি চিকুৱেল টু এটা আমি পজিটিভ নাম্বাৰ পাম হয়নে চাপ'জ যদি জন্মৰ হাৰটো কি হৈছে মৃত্যুৰ হাৰতকৈ বেছি তাৰমানে আমি ইয়াতে কি পাম যে জন্মৰ হাৰৰ পৰা মৃত্যুৰ হাৰ মাইনাছ কৰিলে আমি এটা পজিটিভ নাম্বাৰ পাম গতিকে কি হ'ব যে বি মাইনাছ ডি ইজ গ্রেটার দেন জিরো ই পপুলেশন চেঞ্জ যুক্ত আবাদির পরিবর্তন হেটু হব কি এন বাই ডি এন বাই টি মানে যে আবাদি বৃদ্ধি হয়েছে কম হয়েছে আবাদির পরিবর্তন কেনকা ইজ গ্রেটার দেন জিরো তার মানে আবাদির বৃদ্ধি হয়েছে আর এনেকা ক্ষেত্রে কি দেখিবলৈ পাওয়া যাব এইটার ক্ষেত্র যবাদির বৃদ্ধি হয় সেইটা দ্রুত গতিত বৃদ্ধি হওয়া দেখিবলৈ পাওয়া যাব দ্ৰুত গতিত বৃদ্ধি হব তাৰপিছত নাম্বাৰ টু যদি কি হয় ইয়াৰ অপজিট হয় যদি জন্মৰ হাৰ মৃত্যুৰ হাৰতকৈ কম হয় যদি জন্মৰ হাৰ মৃত্যুৰ হাৰতকৈ কম হয় তাৰমানে কি হ'ব যেতিয়া জন্মৰ হাৰৰ পৰা মৃত্যুৰ হাৰ মাইনাছ কৰা হ'ব তেতিয়া আমি এটা পজিটিভ নাম্বাৰ নাপাওঁ তাৰমানে এইটো কি হ'ব যে ইজ লেছ দেন জিৰ' তেনেহ'লে পৰিৱৰ্তন কি হ'ব টি এন বাই ডি টি আবাদীৰ ক্ষণত্বৰ পৰিৱৰ্তন ইজ ইকুৱেল টু লেস দেন জিরো আর এনে ক্ষেত্ৰত কি দেখা যাব যে আবাদি কি হৈ গৈছে লুপ্ত হৈ গৈছে আবাদি কমি গেছে তারপিছ নাম্বার 3 যদি কি হয় জন্মৰ হাৰ আর মৃত্যুৰ হার যদি সমান হয় যান জীৱ মরিছে সিম জীবে যদি জন্ম হয় হলে আবাদির পরিবর্তন কি হব এন বাই টি ইজ ইকল টু জিৰ' তাৰমানে ইয়াতে আবাদী বৃদ্ধিও হোৱা নাই কমো হোৱা নাই ইয়াতে আবাদীৰ যিটো ঘনত্ব আছিল সেইটো একে আছে তাৰমানে কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই পৰিৱৰ্তন হোৱা নাই ইয়াতে কি হৈ আছে আবাদী স্থিৰ অৱস্থা আছে গতিকে শোচকীয় বৃদ্ধিৰ গোটেই সমীকৰণৰ পৰা আমি কি দেখিবলৈ পালোঁ কোনো প্ৰজাতিয়ে যেতিয়া অপৰ্যাপ্ত সম্পদৰ ওপৰত বৃদ্ধি লাভ কৰে তেতিয়া কম সময়ত বহুলভাৱে আবাদীৰ ক্ষণত্ব বৃদ্ধি ঘটাব পাৰে কোনো দমনীয় শক্তিয়ে বাধা নিদিলে হাতীৰ দৰে ধীৰ ভাৱে আবাদী বৃদ্ধি হোৱা প্ৰাণীয়েও কেনেদৰে প্ৰচুৰ সংখ্যা ধিক লাভ কৰিব পাৰে দাৰুইনে তাকে দেখুৱাইছিল তাৰমানে আমি এইটো যিটো সূচকীয় বৃদ্ধি তাক দেখিবলৈ পালোঁ যে যেতিয়া অপৰ্যাপ্ত সম্পদ থাকে তাৰমানে যথেষ্ট পৰিমাণে সম্পদ থাকে তেতিয়া কেনেদৰে জীৱৰ ক্ষণত্ব বৃদ্ধি পাই গৈ থাকে হাতীৰ কথা কোৱা হৈছে হাতীয়ে অতি কম সন্তান জন্ম দিয়ে বহুত দ্ৰুত হয় সিহঁতৰ জনসংখ্যা বৃদ্ধি কৰা কিন্তু হাত জনসংখ্যা যথেষ্ট পৰিমাণে বাঢ়িব পাৰে যদি অপৰ্যাপ্ত সম্পদ থাকে কেনেকৈ শোচকীয় বৃদ্ধিৰ ফলত এক বৃহৎ আবাদীৰ ক্ষীপ্ৰতাৰ সৃষ্টি হ'ব পাৰে তাকেই তলত উল্লেখিত উপখ্য়ানৰ জৰিয়তে আমি দেখিবলৈ পাওঁ আৰু কেতিয়াবা কি হয় যে যিবোৰ সূচকীয় বৃদ্ধি হোৱা কিবা প্ৰজাতিৰো কি হ'ব পাৰে লাহে লাহে ইয়াৰ ক্ষীপ্ৰ হ'ব পাৰে তাৰমানে ই কি হৈ যাব পাৰে লাহে লাহে তলৰ ফালে গুচি যাব পাৰে যদি কি হয় যে জন্মৰ হাৰ মৃত্যুৰ হাৰতকৈ যেতিয়া কম হয় তেতিয়া এনেকুৱা হয় বা তলত এটা ষ্টৰী দি আছে সেই ষ্টৰীৰ পৰা আমি কিছু কথা জানিব পাৰোঁ ৰজা আৰু মন্ত্ৰীৰ ষ্টৰী আছে এক ৰজা আৰু তেওঁৰ মন্ত্ৰীয়ে ডবা খেলি আছিল ৰজাৰ খেলত জয়ী হোৱাত আত্মবিশ্বাস আছিল আৰু সেয়ে তেওঁ যিকোনো পনৰ বাবে সষ্টম হৈ আছিল চ' ৰজা আৰু মন্ত্ৰীয়ে যেতিয়া এটা খেল খেলি আছিল খেলৰ কাৰণে তেওঁলোকে কণ্ডিশ্যন ৰাখিছিল যে যদি জয়ী হয় তেতিয়াহ'লে কিবা চৰ্ত মানিব লাগিব আৰু ৰজা অ'ভাৰ কনফিডেণ্ট আছিল যে তেওঁ খেল জিকিবই গতিকে যিকোনো চৰ্ত মানি ল'বলৈ ৰজা ৰাজি আছিল মন্ত্ৰীজনে বিনয়ে কৈছিল যদি খেলত তেওঁ জিকে তেনেহ'লে তেওঁ কিছু ঘেহুৰ বীজ বিচাৰিব আৰু বীজখিনিৰ গণনা এনেদৰে কৰিব ডাৰ এক নং চক বৰ্গত এটা দুই নং চক বৰ্গত দুটা তিনি নং চক বৰ্গত চাৰিটা আৰু চাৰি নং চক বৰ্গত আঠটা এনেদৰে প্ৰতিবাৰে পূৰ্বৰ পৰিমাণৰ দুগুণ সংখ্যক বিছ পিছৰ বৰ্গত যি পৰ্যাপ্ত ছিক্সটি ফ'ৰ নং বৰ্গপূৰ্ণ নহয় ছ' মন্ত্ৰীয়ে যিটো চৰ্ত ৰাখিছিল সেইটো এনেকুৱা ধৰণৰ যে যদি ৰজাই ডবা খেলত হাৰে তেতিয়াহ'লে তেওঁ মন্ত্ৰীক কেইটামান বীজ দিব লাগিব ঘেঁহুৰ বীজ যদি প্ৰথমবাৰ ৰজাই হাৰে তেতিয়াহ'লে মন্ত্ৰীক এটা বীজ এটা চকত বীজ দিব লাগিব চক এটা হিচাপ হয় যদি দুটাত দুটা দুকেণ্ডবাৰ যদি সাৰে তেনেহ'লে তিন নং চকত চাৰিটা দিব লাগিব তাৰমানে চক মানে হৈছে কি চক্ৰয় এবাৰ খেলিলে এবাৰ হাৰিলে এটা দিব লাগিব ছেকেণ্ড বাৰ হাৰিলে দুটা দিব লাগিব থাৰ্ড বাৰ হাৰিলে তেতিয়া তেওঁ চাৰিটা দিব লাগিব আৰু ফৰ্থ বাৰ হাৰিলে তেওঁ ষোল্লটা দিব লাগিব তাৰমানে দুগুণকৈ ঘেঁহুৰ বীজ দিব লাগিব ৰজাই এই ছালটক তুলুঙাপন বুলি ভাবিলে আৰু ডবা খেল আৰম্ভ কৰিলে কিন্তু দুৰ্ভাগ্যবশতঃ ৰজা হাৰিল আৰু মন্ত্ৰী জিকিল চ' এই যিটো মন্ত্ৰীৰ চৰ্তছিল সেইটো ৰজাই একো ইম্পৰ্টেণ্ট বুলি নাভাবিলে আৰু ৰজাই এইটো চৰ্ত মানি ল'লে আৰু মন্ত্ৰীয়ে কৈছিল যে ছিক্সটি ফ'ৰটালৈকে যেতিয়ালৈকে পূৰ্ণ নহয় তেতিয়ালৈকে খেল চলি থাকিব গতিকে ৰজাই ছিক্সটি ফ'ৰটা সম্পূৰ্ণ নোহোৱালৈকে খেলি থাকিল আৰু হাৰি থাকিল ৰজাই মন্ত্ৰীয়ে পূৰ্বে জনোৱা পণ এটা উজু পন বুলি ভাবিছিল পন অনুযায়ী ৰজাই একমচ চক্ৰত এটা বীজ দিলে আৰু মন্ত্ৰীয়ে নিৰ্ধাৰিত কৰি দিয়া পদ্ধতি অনুযায়ী বাকী চকবোৰত বীজ দি গ'ল আৰু এইদৰে দেখিলে যে ৰজাৰ সমুদায় ঘেহুৰ বীজটি ফ'ৰ নং বৰ্গ পৰ্যন্ত পূৰণ কৰোঁতে আদায় হ'ব তথা গাণিত প্ৰক্ৰিয়াৰে পুনৰ অৰ্থে ৰজাৰ সমুদায় ঘেহুৰ বীজো আনকি পৰ্যাপ্ত নহ'ব গতিকে ৰজাই যেতিয়া এই চৰ্ত মানি খেলিবলৈ ধৰিলে আৰু বীজ দি দি গৈ থাকিল তেতিয়া তেওঁ দেখিলে যে ৰজাৰ ওচৰত পৰ্যাপ্ত পৰিমাণে এনেদৰে যদি ৰজাই খেলি থাকে আৰু হাৰি থাকে তেতিয়াহ'লে ৰজাৰ ওচৰত মন্ত্ৰীক দিবলৈ পৰ্যাপ্ত পৰিমাণে বীজ নাথাকিব এতিয়া এটা ক্ষুদ্ৰ পেৰামেচিয়ামৰ কথা ভাবা ডি বি ডি বিভাজন প্ৰক্ৰিয়াত দুগুণ সংখ্যক পেৰামেচিয়ামৰ জন্ম হোৱাকৈ ভিত্তি কৰি দেখা যায় যে সমগ্ৰ প্ৰক্ৰিয়াটোৰ ছিক্সটি ফ'ৰ দিনত বৃহৎ সংখ্যক পেৰামেচিয়াম জন্ম দিয়ে যদি সময়ছোৱাত খাদ্য আৰু ঠাই অপৰ্যাপ্ত হয় চ' পেৰামেচিয়াম যিটো আছে পেৰামেচিয়ামে ডি বিভাজন প্ৰক্ৰিয়াৰ দ্বাৰা সংখ্যা বৃদ্ধি কৰে জনসংখ্যা বৃদ্ধি কৰে আৰু পেৰামেচিয়ামে ছিক্সটি ফ'ৰ দিনৰ ভিতৰত কি কৰিব পাৰে এটা বৃহৎ এটা আবাদীৰ সৃষ্টি কৰিব পাৰে যদি তাতে পৰ্যাপ্ত পৰিমাণে খাদ্য আৰু ঠাই থাকে চ' বেচিকেলি আমি কি দেখা পালোঁ শোচকীয় বৃদ্ধি যে যেতিয়ালৈকে অপৰ্যাপ্ত পৰিমাণে যথেষ্ট পৰিমাণে খাদ্য বাসস্থান অনুকূল পৰিৱেশ পায় সেইটো ঠাইত যিটো জীৱৰ বৃদ্ধি হয় সেইটো বহুত দ্ৰুত গতিত হোৱা দেখিবলৈ পোৱা যায় আজি ভিডিঅ'ত ইমানখিনিয়ে থেংক ইউ